নমস্কাৰ আমাৰ সকলোৰে প্ৰায় টোপনি খুব কম হয় মানে যিসকলৰ ষ্ট্ৰেছ লেভেলটো বহুত বেছি হাই হয় টোপনি কম হয় ৰাতি টোপনিত খুব প্ৰায় আমি সাৰ পাই উঠোঁ বেয়া সপোন দেখোঁ এনেকুৱা ধৰণৰ সমস্যা মই প্ৰায় একচুৱেলি মোৰো আছে এনেকুৱা সমস্যা যে মই খুব মোৰো টোপনি খুব বেয়া বেজী এটা পৰিলেও সাৰ পাই যাওঁ গতিকে তেনেকুৱাত কেনেকুৱা ঘৰুৱা ৰেমেডি কৰি আমি আমাৰ টোপনিটো ভাল কৰিব পাৰোঁ লগতে বেয়া সপোনৰ পৰা বিশেষকৈ যেতিয়া সপোনবোৰ বেয়া দেখা হয় তেতিয়া গোটেই ৰাতি টোপনি নষ্ট হয় লগত ভয় ভাৱ এটা আহে গতিকে বেয়া সপোনৰ পৰা আমি কেনেধৰণে নিজকে মুক্ত কৰি ৰাখিব পাৰোঁ তাৰ এটা সৰু টতকা বা ৰেমেডি ক'ব বিচাৰিম ঘৰত ট্ৰাই কৰি চাব পাৰে ইয়াৰ কাৰণে প্ৰয়োজন হ'ব আপোনাক এটা নহৰুৰ ফুট এটা যিটো আমি নহৰু নুগুচোৱাকৈ এটা নহৰুৰ এটা ফুট ল'ব আৰু এফুটা বুলিও কোৱা হয় এপাহ বুলিও কোৱা হয় গতিকে মোৰ যদি ক'ৰবাত ৱৰ্ডত ভুল হৈছে আশা ৰাখিছোঁ ইমান ভুল ধৰি নাথাকিব গতিকে এফুটা নহৰু আপুনি আপুনি শোৱাৰ আগত হাত ভৰি ধুই উঠি আপুনি বিচনাত আহিব আৰু সেই এফুটা নহৰু আপুনি আপোনাৰ গাৰুৰ তলত থৈ শুব আৰু পিছদিনাখন ৰাতিপুৱা সেই নহৰু ফুটা পাৰিলে যিকোনো টিচু পেপাৰ বা যিকোনো কাপোৰেৰে হওক বা অন্যৰে হাতেৰে ডাইৰেক্টলি টাচ নকৰাকৈ সেই নেহৰু সুটা হয় ডাষ্টবিনত নাইবা আপুনি লেট্ৰিনত ফ্লাছ কৰি দিব পাৰে আৰু এই কামটো ষ্টাৰ্ট কৰোঁতে সদায় শনিবাৰৰ পৰা কৰিব একেৰাহে কৰি যাওক যদি এমাহমান কৰে আপোনাৰ লাহে লাহে যিটো বেয়া সপোন দেখে টোপনি কম আহে এনেকুৱা ধৰণৰ অসুবিধাৰ পৰা মুক্তি লাভ কৰিব পাৰিব লগতে বিশেষকৈ যিহেতু আমি সকলোৱে বিচনাৰ কাষত ৰাতি পানী থওঁৱে পানী থোৱাৰ টেকনিকো বহুত বেলেগ বেলেগ থাকে কিন্তু যদি আপোনাৰ খুব টোপনি ক্ষতি হৈ আছে বা টোপনি নাহে বা বেয়া বেয়া সপোন দেখে ৰাতি হঠাৎ চক খাই সাৰ পাই উঠে তেনেদৰে সেন তেনেকুৱা ধৰণৰ যদি অশান্তি থাকে তেতিয়াহ'লে আপুনি তামৰ গিলাচ এটাত বা তামৰ ঘটি অসমীয়া সমাজত সকলোৰে ঘৰে ঘৰে থাকে তামৰ ঘটি এটা বা তামৰ যিকোনো গিলাচত এগিলাচ পানী লৈ ঢাকি থ'ব আৰু সেয়া চাব যাতে আপোনাৰ মূৰৰ শিতানত হয় আৰু ৰাতি আপুনি চক খাই উঠিলেই বা অন্য যিকোনো মুহূৰ্তত পানী খাব উঠিলে আপুনি ট্ৰাই কৰিব যাতে সেই গ্লাছটোৰ পৰাই আপুনি পানী খায় যদি আপোনাৰ ৰাতি পানী খোৱা খুব বেছি অভ্যাস আছে বহুতে দেখিছোঁ যে বহুত পানী খায় ৰাতি শুই উঠি উঠিলেই পানী খায় গতিকে তেনেকুৱা অৱস্থাত এটা আইনাৰ বটলত কাষত পানী থ'ব আৰু সেই গ্লাছটোত ৰিফিল কৰি খাব মানে যদি সেই গ্লাছৰ পানীখিনি শেষ হৈছে তেতিয়াহ'লে সেই গ্লাছটোতে ঢালি পেলাই আপুনি খাব তেনেদৰে কৰিলেও আপোনাৰ যিখিনি বেয়া সপোন থাকে তাত আপুনি যথেষ্টখিনি ৰিলিফ পাব মই বিশেষকৈ মই পানী বিশেষকৈ মই পানী ৰিলেটেড কামবিলাক কৰি ভাল পাওঁ মইতো সদায় নিজৰ বিচনাৰ মূৰৰ শিতানত তামৰ গিলাচত পানী থওঁৱেই ইভেন মোক যিসকলে জানে মোৰ অফিচত আহিছে তেওঁলোকেও মোৰ হাতৰ বাওঁহাতে দিশেই এটা পানীৰ গ্লাছ তামৰ ঢাকি থোৱা থাকে কাঠ এটুকুৰাৰে ঢাকি থোৱা থাকে গতিকে মই নিজে মই তামৰ গ্লাছতেই পানী খাওঁ সদায় ইয়াত লগতে বহুত হয় ন গেষ্ট্ৰিকৰ প্ৰব্লেমো নাইকিয়া হয় আৰু সেই তামৰ গ্লাছত থকা পানীটো যদি আমি ৰাতিপুৱা খাব পাৰোঁ সেয়া বহুত ক্ষেত্ৰত আমাৰ শাৰীৰিক বহুত বিসংগতিও নাইকিয়া কৰে বিশেষকৈ পেটৰ প্ৰব্লেম নাইকিয়া কৰাত সহায় কৰে গতিকে বেয়া সপোনৰ এই দুটা ৰেমেডি কৰি চাবচোন নিশ্চয় আৰাম পাব আৰু ভাল লাগিলে শ্বেয়াৰ কৰিব বুলি মই অনুৰোধ কৰাতকৈ শ্বেয়াৰ কৰিব বুলিয়েই কওঁ কাৰণ এইটো প্ৰায় বহুত মানুহৰে সমস্যা আৰু শ্বেয়াৰ কৰক তেতিয়া আনেও ধৰক গম নোপোৱা কথা এটা গম পাব আৰু নিজৰ মানে এই ধৰণৰ সমস্যাবিলাক নিজেই কিছু ক্ষেত্ৰত দূৰ কৰাত নিজেই নিজকে সহায় কৰিব পাৰিব ধন্যবাদ